অসমীয়া ভাষাই লাভ কৰিছে ধ্ৰুপদী ভাষাৰ স্বীকৃতি আৰু এই সন্দৰ্ভত আমি কিছু কথা পাতিবলৈ উপস্থিত আছোঁ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ৰঙমিলি হাঁহি চষ্টা ৰংবং টেৰাং ছাৰৰ সৈতে ছাৰ অসমীয়া ভাষাৰ ধ্ৰুপদী ভাষা হিচাপে কেন্দ্ৰীয় কেবিনেটে অনুমোদন আগবঢ়াইছে আপুনি অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি হিচাপে এগৰাকী অসমীয়া ভাষাৰ সাধক হিচাপে এই সন্দৰ্ভত আপোনাৰ অনুভৱ কেনে হৈছে এই মুহূৰ্তত ছাৰ কথাটো আজি গম পাই মই এগৰাকী সাধাৰণ অসমীয়া ভা সাহিত্য লেখক হিচাপে অসমীয়া ভাষাটো ধ্ৰুপী ভাষাৰূপে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে এইটো আমাৰ কাৰণে অসমীয়া ভাষাৰ কাৰণে অসমীয়া জাতিৰ কাৰণে এটা বৰ গৌৰৱৰ বিষয় আৰু মই কথাটো শুনি মই খুবেই আনন্দিত সুখী হৈছোঁ মই অসম সাহিত্যৰ প্ৰাক্তন সভাপতি হিচাপে মই এই অসমীয়া ভাষাটোৰ এই স্বীকৃতিয়ে আচলতে আমাৰ কাৰণে এটা ডাঙৰ মানে এটা স্বীকৃতি এটা হিচাপে গৌৰৱবোধ কৰিছোঁ আৰু অসমীয়া ভাষাটো আচলতে ধ্ৰুপদী স্বীকৃতি ফলম কৰিলেও দিছে এইটো ভাল কথা হৈছে কিন্তু মই যিটো কৰিছোঁ তাক আমাৰ হেম কোষৰ চেষ্টা বৰুৱাদেৱে তেতিয়াই কৈছে হেমৰ কোষেৰে সদৌল বান্ধি জগত জিলিকা কৰি তেতিয়াই অসমীয়া ভাষাটোৰ এটা ডাঙৰ এটা কিবা কৰি থৈ গৈছে আৰু অসমীয়া ভাষাটো যিহেতুকে অসমীয়া ভাষাতে ভাৰতীয় আৰ্য ভাষাৰ যিবিলাক প্ৰাদেশিক ভাষাতকৈ অসমীয়া ভাষাতে প্ৰথম মাধৱ কণ কণ্ডলৈ অসমীয়া ৰামায়ণখন ৰচনা কৰিছে বাল্মিকীৰ সংস্কৃতৰ পৰা গতিকে সেইফালৰ পৰাতো অসমীয়া ভাষাটো কিমান মানে আচলতে ভাষা হিচাপে সাহিত্য হিচাপে কিমান এটা এটা ষ্টেজত ৰৈ আছে গতিকে আজি পলমকৈ হ'লেও এই ধ্ৰুপদী ভাষাৰূপে স্বীকৃতি দিয়াত মই হৈছে গৌৰৱবোধ কৰিছোঁ আৰু মই এই কেবিনেটৰ সিদ্ধান্তৰ প্ৰতি মই স্বাগতম জনাইছোঁ এই স্বীকৃতি লাভৰ ক্ষেত্ৰত অসম সাহিত্য সভাৰ যথেষ্টখিনি অৱদান আছে আপোনালোকেও চাগে নিশ্চয় কিছু পদক্ষেপ গ্ৰহণ কৰিছিল সেই সন্দৰ্ভত কিবা ক'ব নেকি মই এইটো অসম সাহিত্য সভাই তেনেকুৱা ধৰণৰ কিবা পদক্ষেপ লৈছেনে নে নাজানো কিন্তু অসম সাহিত্য সভাই মোৰো বোদৰে এনে কেনেকৈ ভাবে নাজানো কিন্তু মই মই এগৰাকী প্ৰাক্তন সভাপী হিচাপে অসম সাহিত্য সভাই যিখিনি কৰিবলগীয়া স্বীকৃতি মানে ধ্ৰুপদী ভাষাৰূপে হওক নহওক আমি সেই কোনো এটা এষাৰ কথাও মই আজিলৈকে কোৱা নাই কিন্তু সেইটো স্বাভাৱিকতে অসমীয়া ভাষাটোৱে যিহেতুকে আমি মই সদায় মনত সদায় কটা কৈ থাকোঁ যে অন্তত অসমীয়া ভাষাৰ স্থান সদায় ওপৰত কাৰণ মোৰ সদায় মোৰ মনত থাকে যে ৰিজাৰ্ভ বেংকে সদায় নোটৰ কিবা প্ৰথমতে অসমীয়া এটকাই হওক এশ টকা এহেজাৰে হওক অসমীয়া ভাষাটোক প্ৰথম কিবা কৰিছে এলফাডিকিলেই হওক বা নহওকেই কিন্তু অসমীয়া ভাষাটোক তেতিয়াই স্বীকৃতি ধৰিছে গতিকে এই অসমীয়া ভাষাটো আজি কেবিনেটে যে ধ্ৰুপদী ভাষাৰূপে এইটো স্বীকৃতি প্ৰদান কৰিছে এইটো এটা আটাইতকৈ অতি সুন্দৰ কথা হৈছে আৰু গৌৰৱৰ বিষয় ধন্যবাদ ছাৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ